চাওক আমি এটা কেইশিঙীয়া গড় ইতিমধ্যে মুক্ত বিচৰণ কৰিছে যোৰহাট বন সংবণ্ডলৰ সংমণ্ডলৰ অধীনৰ তিয়ক ৰাজচক্ৰৰ যি আচলতে সোণাৰীআটি গাঁও যি জাজী নদীৰ উত্তৰ পাৰৰ সোণাৰিয়াটী অঞ্চলত ইতিমধ্যে এটা প্ৰাপ্তবয়স্ক গড়ে মুক্ত বিচৰণ কৰি আছে আৰু পুৱাৰে পুৱাই আচলতে যি স্থানীয় লোক সেই লোকসকলে ইতিমধ্যে গড়টো প্ৰত্যক্ষ কৰিছে আমি আমি এই স্থানৰ পৰা আমি কিছু নিলগত যিহেতু গঁড়টো আছে আমি গড়টো দেখুৱাবলৈ চেষ্টা কৰিম আৰু এই পৰ্যন্ত কিন্তু এই স্থানত বন বিভাগৰ লোক উপস্থিত হোৱা নাই এটা প্ৰাপ্তবয়স্ক গঁড় এই গড়টো ক'ৰ পৰা আহিল বা ইয়াত কেনেধৰণে অৱস্থান কৰিলে সেই কথাটো এতিয়াও স্থানীয় লোকে ঠাৱৰ কৰিব পৰা নাই কিন্তু গড়টোক লৈ ৰাইজৰ মাজত যথেষ্ট উৎকণ্ঠা বাঢ়িছে কিয়নো যি আচলতে বৰবিলৰ কাষৰ যি কৃষি পথাৰ সেই কৃষি পথাৰতেই আছে যথেষ্ট পানী আছে যিহেতু পানী ইতিমধ্যে বান এই স্থানত শুকোৱা নাই আৰু তেনেস্থলত গঁড়টো এই স্থানত ইতিমধ্যে অৱস্থান কৰাৰ লগে লগেই ইয়াৰ যিসমূহ আচলতে মহ পালক মহ কোৱাল বা গোপালকসকলে এতিয়া ঘাঁহনি পথাৰত তেওঁলোকে ঘাঁহ কাটিবলৈ যাব পৰা নাই যথেষ্ট শংকাৰ মাজেৰে তেওঁলোকে আছে মই মই কিছু দৃশ্য দেখুৱাই ল'ব বিচাৰিছোঁ গড়টো বৰ্তমান যিহেতু যি স্থানত উপস্থিত আছে অৱস্থান কৰি আছে আমি সেই স্থানৰ পৰা কিছু নিলগত আমি ইতিমধ্যে আছোঁ আৰু লগতে যিহেতু গড়টোৰ কিছু নিৰাপত্তাৰ কথাও আছে যিহেতু ইয়াতে গড়টোৱে কোন কোন দিশৰ পৰা আহি ইয়াত অৱস্থান কৰিছে সেয়া এতিয়াও স্থাৱ কৰিব পৰা হোৱা নাই আমি গঁড়টো দেখুৱাওঁ এই এয়া চাওক ইতিমধ্যে এনেধৰণে যি বৰবিলৰ কাষৰ পিটনি সেই পিটনিত গড়টোৱে অৱস্থান কৰিছে যে আমি দৃশ্য দেখুৱাইছোঁ যে এনেধৰণেই অৱস্থান কৰি আছে কিন্তু স্থানীয় লোক যথেষ্ট শংকিত হৈ আছে যে গড়টোৱে যিকোনো মুহূৰ্তত অঘটন ঘটাব পাৰে বা গড়টো যিহেতু শংকিত হৈ আছে কোন স্থানৰ পৰা আহিল আমি যিহেতু কিছুদিন পূৰ্বে জাজিমুখৰ যি বৰমঠাউৰি যি চাপৰি সেই চাপৰিত চাৰিটাকৈ গঁড়ৰ অৱস্থান লাভ কৰিছিলে বন বিভাগে বা স্থানীয় লোকেও দেখিছিলে আৰু পৰৱৰ্তী সময়তে সেই চাৰিটা গঁড়ৰ পৰাই এটা আচলতে জাক ফাটি আহি এনেধৰণে এই যি পথাৰ এই বৰবিলৰ কাষৰ যি জলাশয় এই জলাশয়তে অৱস্থান কৰিছে এটা প্ৰাপ্তবয়স্ক গড় আৰু এই গঁড়টোৰ ইয়াৰ পৰা আচলতে লৈ যোৱাৰ ক্ষেত্ৰতে বন বিভাগে কেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰে সেই কথাটো গুৰুত্বপূৰ্ণ হ'ব কিয়নো যিহেতু এই গড়টোৰ এই স্থানত আচলতে যিহেতু অৱস্থান কৰি আছে আৰু এই ক্ষেত্ৰত যদি গড়টো যিহেতু নিৰাপত্তাৰ কথাও আছে ইয়াৰ পৰা কেনেধৰণে বন বিভাগে উলিয়াই নিব সেই কথাটো গুৰুত্বপূৰ্ণ কথা আৰু যিহেতু এই মুহূৰ্তলৈকে বন বিভাগৰ লোক উপস্থিত হোৱা নাই যদিও মই আকৌ কৈছোঁ যে এই স্থানত যথেষ্ট পানী আমি নাৱেৰে আহি আচলতে এই গড়টোৰ ক'ত আচলতে অৱস্থান কৰি আছে সেয়া আমি প্ৰত্যক্ষ কৰিবৰ বাবে আমি কিছু নিলগত আমাৰ পৰা কিছু নিলগত যিহেতু গড়টোৱে অৱস্থান কৰিছে আপোনালোকে প্ৰত্যক্ষ কৰিছে এনেধৰণেই এতিয়া গড়টো দিশহাৰা হৈ পৰিছে আচলতে কোন দিশৰ পৰা আহিছিল বা এতিয়া ক'লৈ যাব তেনে একে সমস্যাৰ আচলতে শংকিত গড়টোও শংকিত হৈ আছে আৰু লগতে স্থানীয় লোক যথেষ্ট শংকাৰ মাজেৰে তেওঁলোকে আছে যিহেতু ইয়াত যিসমূহ গৰুৰ গোৱাল বা ম'হৰ গোৱাল তেখেতসকলে ইয়াৰ পৰা ইয়াৰ ঘাঁহ সংগ্ৰহ কৰে যিহেতু এই যি জলাশয় এই জলাশয়ৰ পৰা ঘাঁহ সংগ্ৰহ কৰে আৰু তেনেস্থলতে এই গড়টোৰ ইয়াত অৱস্থান কৰি থকাৰ কাৰণেই তেওঁলোকো আহিব পৰা নাই যথেষ্ট পানী আছে গঁড়টোৰ প্ৰায় আধা অংশ ইতিমধ্যে পানীত ডুবি আছে আমি সেই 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 দৃশ্যও দেখুৱাইছোঁ এই স্থানতে ইতিমধ্যে গড়টোৱে এনেধৰণে অৱস্থান কৰি আছে আৰু আমি অপেক্ষা কৰিব লাগিব যে বন বিভাগে কোন দিশে আচলতে গঁড়টো লৈ যায় সেই তাৰ কাৰণে আমি অপেক্ষা কৰিব লাগিব যথেষ্ট দ এটা জলাশয় এই জলাশয়টোতে বৰ্তমান গঁড়টোৱে অৱস্থান কৰি আছে